ফাৰ্ষ্ট আৰু স্বাগতম জনাইছোঁ আৰু আজি আমি পুৰা ফুল ফেমিলি ফুৰিবৰ কাৰণে ওলাই আহিছোঁ আৰু মাজতে অলপমান ৰখিছোঁ আমি জিলিকি চাহ খাবৰ কাৰণে ৰখিছোঁ এইফালে চব এইফালে বহুত তোক কি খাবা ৰুটি খাবা তোকে আমাৰ ৰুটি খাব আৰু দেখাই আছোঁ আমি ক'ত যাওঁ আমাৰ আকৌ ভালকৈ ডেষ্টিনেশ্যন ঠিক নাই বৰষুণ দি আছে ধুনীয়াকৈ চাহ আৰু চিংৰা খাই ল'লোঁ তাৰপিছত আমাৰ যাত্ৰা আৰম্ভ বৰষুণ যে দি আছে একদম কণ্টিনিউ ৰোৱা নাই তথাপিও তাৰে মাজতে অলপমান ফুৰিবলৈ যাওঁ বুলি দাদা বৌ মা মই টুকু এনেকৈ আমি গোটেইকেইজন ওলাই আহিছোঁ ব'লকচোন ক'লৈ যাওঁ আপোনালোককো দেখাই আছোঁ চ' এভৰিৱান আমি মাজতে অলপমান ৰখিলোঁ আচলতে কোনফালে যাম আকৌ থিৰাং কৰিব পৰা নাছিলোঁ তাৰপিছত হঠাতে মাইণ্ডত চানডুবি ছাইডত যোৱাৰ প্লেনিং হ'ল বৰষুণৰ টাইমত নাজানো কেনেকুৱা পৰিৱেশ বাট ধুনীয়া ৰাস্তা আমি অলপমান মাজতে ৰৈ দিছোঁ দেখাই আছোঁ ব'লক যাই কেনেকুৱা পৰিৱেশ পাওঁ নাজানো আৰু ব'লক দেখাই চ' এভৰিৱান বৰ্তমান আমি আহি পালোঁ চানডুবি আৰু ইয়াতে গাড়ী চাড়ী ৰখালোঁ এতিয়া ইফালে নাও চাও ধুনীয়াকৈ আছে চাওঁ কিহত যাওঁ নাও পাৰ কৰি সেইটো চাইড অলপ ধুনীয়া আৰু দেখাই আছোঁ ব'লক আৰু ফাইনেলি আমি নাৱত যোৱা ডিচিশ্যন ল'লোঁ আৰু নাৱৰ টিকট কাটি ল'লোঁ পাৰ পাৰ্চন 100 টকাকৈ নাৱত লয় চ' এভৰিৱান আমি চানডুবি আহি প্ৰথমে নাৱত উঠি সেইটো পাৰ গৈ আছোঁ ইফালে টুকুই ফাৰ্ষ্ট টাইম নাৱত উঠি আছে টুকু কেনেকুৱা লাগিছে আৰু ধুনীয়াকৈ নাৱেৰে আমি এইটো পাৰলৈকে আহিলোঁ এইটো পাৰৰ পৰিৱেশটো খুব বেছি ধুনীয়াকৈ সজাই ৰাখিছে আৰু এইটো ফালেৰে গেটখন খুলি এখন গাঁও পায় চ' আমি সেই গাঁওখনলৈ গোটেইকেইজনে যাব ওলালোঁ বৰষুণৰ বাবে অকণমান বোকা হৈছে তথাপিও তাৰে মাজতে আমি খোজকাঢ়ি গৈ আছোঁ আৰু ইয়াৰে ধুনীয়া পৰিৱেশটো উপভোগ কৰিছোঁ খুব ধুনীয়া এটা গাঁৱলীয়া পৰিৱেশ সঁচাই বেছি ভাল লাগিছে আপোনালোককো দেখাই আছোঁ ব'লক ইয়াৰে ধুনীয়া পৰিৱেশ এভৰিৱান আমি ধুনীয়াকৈ গোটেইকেইটাই ফুৰি আছোঁ একদম ভাল লাগিছে অলপমান বৰষুণ বৰ্তমান নাই আমি পুৰা ফুৰি আছোঁ ধুনীয়াকৈ চ' এভৰিৱান শব্দবোৰ শুনি আছেনে এইবিলাক ভাটৌ চৰাইৰ মাত মা কেনেকুৱা লাগিছে বহুত ভাল লাগি আছে চ' আপোনালোকক আৰু দেখাই আছোঁ ইয়াৰে ধুনীয়া পৰিৱেশ ভাল লাগিছে আহি ধুনীয়া পৰিৱেশটোৰ মাজত ঘূৰি পাকি আমি নাৱেৰে আকৌ উভতিলোঁ আৰু ওলাই আহি ইয়াতে ধুনীয়াকৈ সৰু সৰু কিছুমান দোকান বহিছে বজাৰ বহিছে চ' আমি ইয়াৰ পৰা কিবা খাওঁ বুলি ল'লোঁ আৰু প্ৰথমতে মই এয়া ল'লোঁ আনাৰস একদম জলকীয়াৰ গুড়ি লগাই লয় তাৰ উপৰি ইয়াতে মাংস পোৰা এইবিলাকো পায় তাৰ পৰা আমি ওলাই দিলোঁ অন্য এটা ঠাইলৈকে ইয়াৰ পৰা 10 কিলোমিটাৰ 12 কিলোমিটাৰৰ ডিষ্টেঞ্চত এটা ধুনীয়া ৱাটাৰফল আছে চ' আমি সেই ৱাটাৰফলটো চাবলৈকে ওলালোঁ আৰু ৱাটাৰফলটো চাবলৈ যোৱাৰ মাজত এখন ধুনীয়া গাঁৱৰ মাজেৰে যাব লাগে ইমান বেছি ধুনীয়া গাঁৱলীয়া পৰিৱেশ সঁচাই খুব বেছি ভাল লাগিছে চ' ব'লক ৱাটাৰফলটো আহি পালোঁ আৰু আপোনালোকক দেখাই আছোঁ
আৰু এইটো হৈছে ৱাটাৰফল। আপোনালোকক দূৰৰ পৰা ভিউটো দেখুৱাইছোঁ, ইয়াৰ ওচৰলৈকেও গৈ আছোঁ। এই ৱাটাৰফলটোৰ নাম বৰাইগাঁও ৱাটাৰফল। চানডুবিৰ পৰা 10-12 কিলোমিটাৰমানৰ ডিষ্টেঞ্চতে এই ৱাটাৰফলটো পায়। আৰু এই ৱাটাৰফলটো যাবলৈ বেছি ট্ৰেকিং কৰিব নালাগে, অকণমান ডিষ্টেঞ্চ গাড়ীৰ পৰা অলপমান 5-10 মিনিটমানৰ খোজকাঢ়ি আহিলেই ধুনীয়াকৈ এই ৱাটাৰফলটো চাব পাৰি। ব'লক ইয়াৰে ভিতৰত ইয়াৰে ওচৰলৈকে গৈ আপোনালোকক ইয়াৰ ভিউটো দেখাই আছোঁ। এইয়া ইমান ধুনীয়া ৱাটাৰফলটো, ৰ'ব বেক কেমেৰা কৰি দেখাই আছোঁ। আৰু এনেকৈ ধুনীয়া পৰিৱেশ এটাৰ মাজত ধুনীয়া ৱাটাৰফলৰ পৰা আমি ঘৰমুৱা হ'লোঁ। খুব বেছি ভাল লাগিলে দিনটো কটাই। তাৰপিছত আমি মাজতে ৰখি খোৱা লোৱা কৰিলোঁ। দিনটো ভালদৰে খোৱা লোৱা হোৱা নাছিলে।